নমস্কার, মই আশাৰাণী, আপোনালোকে চাই আছে দ্য অপিনিয়ন। স্বাধীনতাৰ 75 বছৰ প্ৰাক্ষণত আমি এনে এজন স্বাধীনতা সংগ্ৰামীৰ কথা আলোচনা কৰিবলৈ ওলাইছোঁ যিয়ে স্বাধীনতা সংগ্ৰামৰ লগতে সেই সময়ত চলি থকা কৃষক আৰু শ্ৰমিক আন্দোলনসমূহক একগাৰ কৰাত উল্লেখযোগ্য ভূমিকা পালন কৰিছিল। আমি কথা পাতিবলৈ ওলাইছোঁ অসমৰ অখ্যাত স্বাধীনতা সংগ্ৰামী গোপেন ৰয়ৰ বিষয়ে। গোপেন ৰয় আছিল আন্দামানৰ কালাপানী কাৰাগাৰত থকা অসমৰ অন্যতম স্বাধীনতা সংগ্ৰামী। প্ৰথমাৱস্থাত চুৰমা উপত্যকাত বেছ প্ৰভাৱ থকা যুগান্তৰ দল নামৰ এটি বিপ্লৱী সংগঠনৰ সদস্য ৰয়ে স্বাধীনতা সংগ্ৰাম আৰু সংগঠনৰ বৈপ্লৱিক কামৰ বাবে অৰ্থ সংগ্ৰহৰ স্বাৰ্থত 1933 চনৰ 20 মাৰ্চ তাৰিখে ডাকোৱাল এজনৰ পৰা চৰকাৰী টকা লুটপাত কৰাৰ অপৰাধত ব্ৰিটিছ শাসকে তেওঁক কালাপানীলৈ প্ৰেৰণ কৰে। আন্দামানৰ চেলুলাৰ জেলত থাকোঁতে তাত লগ পোৱা অন্য কমিউনিষ্টসকলৰ সৈতে যুক্ত হৈ জেলৰ ভিতৰতে কমিউনিষ্ট কনচলিডেশ্যনত তেওঁ অংশীদাৰ হয়। পিছলৈ গোপেন ৰয় জেলৰ পৰা আহি কাছাৰ জিলাত কমিউনিষ্ট পাৰ্টিত যোগ দিয়ে। কাছাৰ জিলাত হৈ থকা স্বাধীনতাৰ সংগ্ৰামখনক কৃষক তথা শ্ৰমিক আন্দোলনৰ সৈতে সংযোগ কৰা অন্যতম নেতাগৰাকী আছিল বিপ্লৱী গোপেন ৰয়। 1940 চনত প্ৰথমবাৰৰ বাবে কাছাৰ জিলাত কৃষক সভাৰ সন্মিলন অনুষ্ঠিত হয়। কৃষক জাগৰণৰ এই সময়ছোৱাত মণিপুৰৰ জননেতা ইৰাৱত সিং আহি এই কৃষক আন্দোলনত যোগ দিয়ে। ইৰাৱত সিং আৰু গোপেন ৰয়ৰ মিলিত প্ৰচেষ্টাত কাছাৰত কৃষক আন্দোলনে জংগী ৰূপ ধাৰণ কৰে। স্বাধীনতা সংগ্ৰামী তথা বিপ্লৱী গোপেন ৰয়ৰ ব্যক্তিগত জীৱন বুলিবলৈ একোৱেই নাছিল। জেলত বা মানুহ সংগঠিত কৰাত ব্যস্ত নথকাৰ সময়ত তেখেতে কমিউনিষ্ট পাৰ্টি মাৰ্ক্সবাদীৰ অফিচত সময় কটাইছিল। তেওঁৰ পৰিয়াল বুলিবলৈ আছিল কমিউনিষ্ট পাৰ্টিৰ সদস্যসকল তথা সাধাৰণ ৰাইজ। প্ৰথমে ব্ৰিটিছ বিৰোধী আৰু স্বাধীনতাৰ পিছত শাসক বিৰোধী অৱস্থান লৈ থকা গোপেন ৰয় কমিউনিষ্ট পাৰ্টিৰ ভিতৰত থকা সংশোধনবাদী চিন্তাধাৰাৰ বিৰুদ্ধেও আভ্যন্তৰীণ সংগ্ৰাম চলাই নিয়ে। কাছাৰ জিলাত কমিউনিষ্ট আন্দোলন তথা CPIM দল শক্তিশালী কৰাত তেওঁৰ উল্লেখযোগ্য ভূমিকাৰ কথা ইতিহাসত লিপিবদ্ধ হৈ আছে। বিপ্লৱী গোপেন ৰয়ে কিছু বছৰ CPIM দলৰ কাছাৰ জিলাৰ সম্পাদক হিচাপে দায়িত্ব পালন কৰে। 1994 চনৰ 30 অক্টোবৰ তাৰিখে গোপেন ৰয়ে শিলচৰত শেষ নিশ্বাস ত্যাগ কৰে। স্বাধীনতাৰ 75 বছৰ প্ৰাক্ষণত গোপেন ৰয়ৰ ত্যাগক আমিও শ্ৰদ্ধাৰে সোঁৱৰিছোঁ।